নলবাৰীত চৰকাৰী কৰ্মচাৰীসকলক কোভিড টীকাকৰণৰ বিশেষ ব্যৱস্থাৰ দাবীত স্মাৰকপত্ৰ। স্মাৰকপত্ৰ প্ৰদান কৰে নলবাৰী জিলা কৰ্মচাৰী পৰিষদে। কোভিড অতিমাৰীৰ ভয়ানক পৰিৱেশ পৰিস্থিতিত নিজৰ জীৱনৰ কথাও নাভাবি বিগত বৰ্ষৰ পৰা চৰকাৰী কৰ্মচাৰীসকলে নিজৰ দায়িত্ব পালন কৰি আহিছে। অসম চৰকাৰে সম্প্ৰতি সকলো স্তৰৰ ৰাইজৰ বাবে টীকাকৰণ মুকলি কৰিছে যদিও চাহিদা অনুসৰি যোগান কম হোৱাৰ পৰিপ্ৰেক্ষিতত বহুলোকে স্বাস্থ্যকেন্দ্ৰ অথবা হস্পিটেলৰ পৰা বিমুখ হোৱা পৰিলক্ষিত হৈছে। অসম চৰকাৰৰ নিৰ্দেশনা অনুসৰি কোভিড টীকা গ্ৰহণ নকৰা কৰ্মচাৰীসকলক মাহিলী দৰমহাৰ ক্ষেত্ৰত বিভাগীয় মুৰব্বীক ব্যৱস্থা লোৱাৰ বাবে নিৰ্দেশনা দিয়া হৈছে। সেয়েহে শুক্ৰবাৰে নলবাৰী জিলা কৰ্মচাৰী পৰিষদে নলবাৰী জিলাৰ উপায়ুক্ত গীতিমণি ফুকনক নলবাৰী জিলাৰ সকলো চৰকাৰী কৰ্মচাৰীকে অৰ্থাৎ যিসকলে বৰ্তমানেও টীকা ল'ব পৰা নাই সেইসকলক টীকাকৰণৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণৰ দাবী জনাই এক স্মাৰকপত্ৰ প্ৰদান কৰে। নলবাৰী জিলা কৰ্মচাৰী পৰিষদৰ সভাপতি বিকাশ ভট্টাচাৰ্য আৰু সাধাৰণ সম্পাদক পংকজ বৰ্মনৰ নেতৃত্বত জিলা কৰ্মচাৰী পৰিষদৰ মুখ্য উপদেষ্টা উদয় বৰ্মন, সহকাৰী সম্পাদক দীনবন্ধু ডেকা, সাংগঠনিক সম্পাদক খগেন্দ্ৰনাথ শৰ্মাই জিলা উপায়ুক্তক সাক্ষাৎ কৰি এই দিশত বিহিত ব্যৱস্থা গ্ৰহণৰ বাবে আহ্বান জনায়। যিহেতু কৰ্মচাৰীসকলে প্ৰত্যক্ষভাৱে ৰাইজৰ লগত সংস্পৰ্শত থাকে সেয়ে জিলাখনৰ কৰ্মচাৰীসকলে কোভিড সংক্ৰমণৰ বাহক নোহোৱাৰ বাবে তথা অনাগত দিনত ৰাইজক উপযুক্ত সেৱা আগবঢ়োৱাৰ স্বাৰ্থত অতি শীঘ্ৰে কাৰ্যব্যৱস্থা লোৱাৰ হেতু আহ্বান জনোৱা হয়। নলবাৰী জিলাৰ উপায়ুক্তই নলবাৰী জিলা কৰ্মচাৰী পৰিষদৰ আহ্বানৰ প্ৰতি যোগাত্মক সঁহাৰি প্ৰদান কৰাৰ আশ্বাস প্ৰদান কৰে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ ষ্টাৰ 7।